অসম মিজোরাম সীমা সমস্যাক লৈ বিধায়ক অতুল বৰাৰ বিস্ফোৰক মন্তব্য। সীমা সমস্যা নগা খাসিয়া আৰু অসমীয়াৰ কাজিয়া নহয়, দুখ সীমামূৰীয়া ৰাইজৰ নহয়, দুয়োখন চৰকাৰৰ। মিজোৰামৰ চৰকাৰেহে গুণ্ডা বাহিনী লগাই অসমৰ সীমা ঠেলিছে। মাটি ৰাইজক নালাগে, মাটি লাগে মিজোৰাম চৰকাৰক, মন্তব্য অতুল বৰাৰ। মই কৈছো খাসিয়া মানুহে অসমীয়া মানুহক ভাল পায়, অসমীয়া মানুহক খাসিয়া মানুহক ভাল পায়। এইটো খাসিয়া আৰু অসমীয়াৰ কাজিয়া বুলি নাভাবিব। যুগীয়া মানুহবিলাকক যিমান দিওঁ তাতকৈ গভৰ্ণমেণ্ট দুখনৰ বেছি দিওঁ। মিজোৰাম গভৰ্ণমেণ্টেহে মানুহ লগাই সীমা ঠেলিছে। সীমা মাটি লাগে গভৰ্ণমেণ্টক, নাগালেণ্ড গভৰ্ণমেণ্টক মাটি লাগে, মানুহ লগাই দিছে, গুণ্ডা বাহিনী লগাই দিছে। এইবিলাক নাগালেণ্ডৰ চৰকাৰে গুণ্ডা নমাইছে আৰু অসম চৰকাৰ পিছলৈ আহিছে, কাৰণ মিজোৰামৰে যুদ্ধ কৰাৰ হেঁপাহ অসম চৰকাৰৰ নাই। সাত ভনী কনচেপ্ট আজি নষ্ট কৰিছে মিজোৰাম, মেঘালয় আৰু নাগালেণ্ডৰ চৰকাৰে। নাগালেণ্ড মিজোৱে দিছপুৰে নহয়, কাইলৈ গুৱাহাটী হাইকোৰ্টখনো সিহঁতৰ বুলি ক'ব পাৰে, এদিন ফাঁচী বজাৰো সিহঁতৰ হ'ব পাৰে। এনেকৈ যেনেকৈ সীমা ঠেলিছে, কাইলৈ পৰিলে সিহঁতে হাইকোৰ্টখন সিহঁতৰ বুলি কৈ দিব পাৰে, ফাঁচী বজাৰো সিহঁতৰ বুলি কৈ দিব পাৰে। অসমীয়া মানুহৰ ধৈৰ্য আছে, সাহস গোটাওঁতেও বেছি সময় নালাগে, তেতিয়া পৰিস্থিতি বেয়া হ'ব। মানুহখিনিক মই সদায় ধন্যবাদ দি থাকিম, ধৈৰ্য থকাৰ কাৰণে সেইটো নহ'ব, কাৰণ অসমীয়া মানুহে সাহস গোটাওঁতে বেছি সময় নালাগে। আমাৰ মানুহখিনি ইমোশ্যন বেছি আৰু যেতিয়া কিবা এটা সাংঘাতিক ঘটনা ঘটি যাব। কেন্দ্ৰৰে মিলি সীমা সমস্যা অচিৰে নিষ্পত্তি কৰক অসম চৰকাৰ, ভগৱানক প্ৰাৰ্থনা দিছপুৰৰ জ্যেষ্ঠ বিধায়ক অতুল বৰাৰ। সেইকাৰণে মই মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে চৰকাৰে, অসম চৰকাৰে, বৰ্তমান অসম চৰকাৰখনে কিবা কিবি সীমা মীমাংসাটো গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ লগত লগ লাগি এই মীমাংসাটো সোনকালে কৰক। অসম চৰকাৰৰ ড্ৰাগছ বিৰোধী অভিযান ব্যৰ্থ কৰাৰ বাবে মিজোৰাম চৰকাৰৰ এই চক্ৰান্ত বুলি সন্দেহ বিধায়ক অতুল বৰাৰ। ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।